ঠেলামৰাত সংঘটিত নাৰকীয় ঘটনা। ঠেলামৰা আৰক্ষী চকীৰ সন্মুখত ৰাইজৰ উত্তাল প্ৰতিবাদ। এগৰাকী 12 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰি গৰ্ভৱতী কৰা ঘটনাক কেন্দ্ৰ কৰি বুধবাৰে সন্ধিয়া ঠেলামৰা আৰক্ষী চকীৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে স্থানীয় ৰাইজে। ঠেলামৰা গাঁৱৰ 12 বছৰীয়া কিশোৰীগৰাকীৰ জীৱনলৈ অমানিশা নমাই আনিছে একে গাঁৱৰে অৱসৰপ্ৰাপ্ত শিক্ষক শৰতনাথে। এটা মানে সন্তান জন্ম পাইছে, তাৰপিছত যোৱা পৰহি দিনাখন তাইক মেডিকেলত এডমিট কৰাইছে, যোৱাকালি তাই সন্তান জন্ম পাইছে। গতিকে যিজন দোষী বুলি তেওঁ কৈছে, ছোৱালীজনীয়ে কৈছে, সেই দোষীজনক শাস্তি দিব লাগে সেই বুলিহে আমি। দোষীজনৰ নাম শৰতনাথ, কি কৰে তেওঁ? স্কুলৰ নাম শৰতনাথক উচিত বিচাৰ লাগে, শৰতনাথৰ ওপৰত উচিত বিচাৰ লাগিব, শৰতনাথৰ ওপৰত উচিত বিচাৰ লাগিব। ইতিমধ্যে শৰতনাথক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি সদৰ থানালৈ প্ৰেৰণ কৰিছে। স্থানীয় ৰাইজে শৰতনাথক কঠোৰ শাস্তি দিয়াৰ দাবী জনাইছে। ঢেকিয়াজুলিৰ পৰা আজিজুৰ ৰহমান, নিউজ 7 অসম।